হেল্ল' ৰিৱান, আজি হৈছে আপোনাৰ 19th অফ জুন। চ' মই কালিৰ কাৰণে মানে 20 অফ জুনৰ কাৰণে মই মাৰ্কেটৰ ভিউটো কি থাকিব বা কেনেকুৱা কেনেকুৱা মেজৰ লেভেলছ থাকিব সেইটো মই ডিছকাছ কৰিম আজি। চ' বলক ষ্টাৰ্ট কৰোঁ। চ' ফাৰ্ষ্ট অফ অল আমি নিফটিৰ পৰা ষ্টাৰ্ট কৰোঁ। তো নিফটিৰ আমি যদি চাওঁ মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো অভাৰঅল, যদি আমি উইকলি টাইম ফ্ৰেমৰ পৰা যদি চাওঁ মাৰ্কেটটো, তো মাৰ্কেট এতিয়া টোটেলি বুলিছ ফেজত আছে নিফটি, ৰাইট? টোটেলি মাৰ্কেট আপছাইডৰ পিনে গৈ আছে এতিয়া। চ' আজি যোনটো আপোনাৰ ডেইলি কেণ্ডেলত যদি মই চাওঁ মাৰ্কেটৰ ষ্ট্ৰাকচাৰটো বা উইকলি কেণ্ডেলত যদি চাওঁ, এইটো এটা টাইপ অফ ডজি ক্ৰিয়েট কৰিছে মাৰ্কেটে, ঠিক আছে? নিফটিত এইটো এটা টাইপ অফ ডজি কেণ্ডেল হয়, আৰু ডজি কেণ্ডেল একদম টপত হৈছে, ঠিক আছে? চ' এতিয়া যদি মই ডেইলি টাইম ফ্ৰেমত যদি আহোঁ, অৰ 4 আৱাৰ্ছ টাইম ফ্ৰেম, 1 আৱাৰ টাইম ফ্ৰেমত যদি আহোঁ, চ' চাওক এইটো এটা বহুত ইম্পৰ্টেণ্ট ৰেঞ্জ হয় মাৰ্কেটৰ, ভলেটাইল মাৰ্কেট। ইয়াতে মাৰ্কেট ইয়াৰ পৰা ছাপৰ্ট লৈছিলে, এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈ কিনে ইমান ডাঙৰ এটা ডজি এটা হেমাৰ টাইপ কেণ্ডেল বনাইছে ইয়াতে, আৰু ওপৰৰ পৰা এটা ৰিজেকশ্যন কেণ্ডেল বনাইছে। চ' সেইটো লেভেল আৰু এইটো লেভেল আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। যেতিয়ালৈকে মাৰ্কেট এইটো ৰেঞ্জত আছে, আমাৰ কাৰণে অলপ টান হ'ব ইয়াতে ট্ৰেড কৰা, ৰাইট? অ'কে, চ' এতিয়া আমি চাম যে ইয়াত এইটো ৰেঞ্জটো কিমান। এইটো অলমষ্ট আপোনাৰ 1%ৰ ৰেঞ্জ হয়, ঠিক আছে? 250 পইণ্টছৰ ৰেঞ্জ হয় এইটো। এতিয়া আমি আহিছোঁ 15 মিনিট টাইম ফ্ৰেমত। তো 15 মিনিট টাইম ফ্ৰেমত চাওক, এতিয়া মাৰ্কেটৰ এটা ইয়াতে ধুনীয়া এটা ট্ৰেণ্ড লাইন এটা গৈ আছে মাৰ্কেটত, চাইছে? এইটো এটা ইম্পৰ্টেণ্ট ট্ৰেণ্ড লাইন হয়। মাৰ্কেটে আজি একজেক্টলি এইটো পইণ্টৰ পৰা ছাপৰ্ট লৈ কিনে আজি এইটো ৰেলী দিছে, ঠিক আছে? চ' এতিয়া আমাৰ কাৰণে যোনটো ছাপৰ্ট লেভেল হ'ব, এইটো হৈছে আপোনাৰ এইটো লেভেল। এইটো লেভেল আমাৰ কাৰণে নেক্সট ছাপৰ্ট লেভেল হ'ব, যোনটো হৈছে আপোনাৰ 23,480। তাৰ নেক্সট ছাপৰ্ট লেভেল হৈছে 23,400, ঠিক আছে? তো এইবোৰ হৈছে আমাৰ কাৰণে মেজৰ ছাপৰ্ট লেভেলছ। এইটো এটা ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব, আৰু নেক্সট ছাপৰ্ট লেভেল যোনটো আছে এইটো হৈছে এইটো পইণ্ট, ঠিক আছে? চ' এইবোৰ ছাপৰ্ট লেভেলছত মাৰ্কেট আহি কিনে এবাৰ টেষ্ট কৰিব পাৰে। তো আমি সেইটোৰ কাৰণে ৱাচ কৰিম। তো এতিয়া মাৰ্কেট যদি আপোনাৰ ইয়াৰে ক'ৰবাত খুলিছে, এইটো জোনত ক'ৰবাত খুলিছে, চ' এইটো জোনৰ ভিতৰতে যদি আপ ডাউন কৰি থাকে, দেন আমি ইয়াতে অলমষ্ট একো ট্ৰেড ল'ব নোৱাৰিম। এইটো আমি প্ৰাইজ একশ্যন চাই কেনে মাৰ্কেট টাইমতে আমি ইয়াতে ডিচিজন ল'ব পাৰোঁ, ঠিক আছে? এতিয়া মাৰ্কেট আপোনাৰ এইটো লেভেলৰ তলত বোলে ক্লজিং দি দিছে, এইটো লেভেলৰ তলত বোলে ক্লজিং দি দিছে, ব্ৰেক কৰি দিছে এইটো লেভেল, তেনে আমি ডেফিনেটলি ফাৰ্ষ্ট টাৰ্গেট এইটো ল'ব পাৰিম, ছেকেণ্ড টাৰ্গেট আমি এইটো ল'ব পাৰিম, ঠিক আছে? চ' এইবোৰ হৈ যাব আমাৰ কাৰণে নিফটিৰ কাৰণে লেভেলছ। তো নেক্সট চাওঁ আমি এতিয়া বেংক নিফটি চাই লওঁ। তো চাওক, বেংক নিফটিত মোৰ অলৰেডি ইয়াতে লেভেলছ ড্ৰ কৰা আছে। মই যদি আপোনাৰ উইকলি টাইম ফ্ৰেমত যদি দেখাওঁ মাৰ্কেটৰ, উইকলি টাইম ফ্ৰেমত যদি আমি চাওঁ যে মাৰ্কেট আপোনাৰ ইয়াতে টোটেলি এটা ৰেজিষ্টেঞ্চ লেভেল আছে। বহুত দিনৰ পৰা এটা মাৰ্কেট এটা ৰেজিষ্টেঞ্চ লেভেল বনাই আছিলে ইয়াতে। তো যোনটো মাৰ্কেটে আজি এটা ষ্ট্ৰং কেণ্ডেল দি ব্ৰেকআউট দিছে, মানে এইটো উইকত এটা ষ্ট্ৰং কেণ্ডেল দি কেনে ব্ৰেক কৰিছে। চ' আমি ডেইলি কেণ্ডেলত যদি যাওঁ, ডেইলি কেণ্ডেলত আমি এইটো এটা কেণ্ডেল দেখা পাই আছোঁ ইয়াতে। চ' আমাৰ কাৰণে ফাৰ্ষ্ট যোনটো ৰেজিষ্টেঞ্চ লেভেল হ'ব, এইটো হৈছে এইটো পইণ্ট। মানে ইমান টাইম এইটো ৰেজিষ্টেঞ্চ আছে, এতিয়াতো ছাপৰ্টৰ কাম কৰিব, মানে এইটো আমাৰ ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব, যোনটো হৈছে আপোনাৰ 51,145, ঠিক আছে? তো এতিয়া যদি মাৰ্কেট ইয়াৰ তলত যদি এবাৰো যদি ক্লজিং দি দিছে, দেন আমি ডেফিনেটলি আমি ফাৰ্ষ্ট টাৰ্গেট আমি এইখিনি ল'ব পাৰিম, 40,460লৈকে আমি আমাৰ ফাৰ্ষ্ট টাৰ্গেট ল'ব পাৰিম, ঠিক আছে? তো যেতিয়ালৈকে মাৰ্কেট আপোনাৰ এইটো যোনটো লেভেল আছে, এইটো হৈছে বহুত মেজৰ ইম্পৰ্টেণ্ট লেভেল, মানে 49,600। এই লেভেলটো যদি ব্ৰেকডাউন দি দিছে, আকৌ যদি এইটো লেভেলৰ তলত আহি গৈছে, দেন আমি ইয়াতে ডাঙৰ ফল দেখা পাম এটলিষ্ট এইটো লেভেললৈকে, ঠিক আছে? কিন্তু তাৰ আগত আমি ইয়াতে একো ডিচিশ্যনছ ল'ব নোৱাৰোঁ। আমি ইয়াতে ডাইৰেক্টলি আমি ইয়াতে এতিয়া চেলিঙৰ কাৰণে যাব নোৱাৰোঁ, কাৰণ মাৰ্কেট এতিয়া বুলিছ ফেজত আছে। তো যেতিয়ালৈকে মাৰ্কেট আমি ইয়াতে একো লোৱাৰ হাইজ বা এটা মেজৰ লেভেলছ কেইটা যদি ব্ৰেকডাউন নিদিয়ে, তেতিয়ালৈকে আমি ইয়াতে প্ৰপাৰ চেলিঙৰ কাৰণে নাযাওঁ। কালি আমি চেলিং তেতিয়াহে কৰিম যেতিয়া মাৰ্কেট আপোনাৰ ওপৰত যাই কিনে এইটো লেভেলৰ পৰাই তলত নামি গৈছে, তেতিয়াহে আমি ইয়াতে চেলিং কৰিম। কিয় ইয়াতে চেলিং কৰিম? কাৰণ মাৰ্কেটৰ হাই ইয়াতে আছিলে, ফাৰ্ষ্ট হাই, আৰু ছেকেণ্ড হাই ইয়াতে বনাইছে, মানে লোৱাৰ হাইজ ক্ৰিয়েট কৰিছে মাৰ্কেটে। তো লোৱাৰ হাইজ ফৰ্মেশ্যনৰ হেড আমি ইয়াতে চেলিঙৰ কাৰণে যাব পাৰিম। অৰ মাৰ্কেট যদি আপোনাৰ ইয়াতে ফাৰ্ষ্ট ছাপৰ্ট যোনটো ক্ৰিয়েট কৰিছে, মাৰ্কেটে আপোনাৰ ইয়াতে ছাপৰ্ট লৈছে, ছাপৰ্ট লৈ কেনে ওপৰত গৈছে, মানে মাৰ্কেটে কণ্টিনিউছলি হায়াৰ ল'জ বনাই গৈ আছে, ঠিক আছে? হায়াৰ ল' বনাই কেনে যদি এইটো লেভেলৰ ষ্ট্ৰাকচাৰ যদি মাৰ্কেট আকৌ ব্ৰেক কৰিছে, দেন আমি আকৌ ইয়াতে পজিটিভ ছাইড আমি যাব পাৰিম, ঠিক আছে? তো সেইবোৰ লেভেলছ হৈছে আপোনাৰ নিফটি বেংক নিফটিৰ কাৰণে। আই হোপ আপোনালোকে বুজি পাইছে বস্তুবোৰ, ঠিক আছে?
Okay, that's all for today. Thank you.